নমস্কাৰ সকলোকে মই প্ৰাচু ছাৰ সকলোৱে চাই আছে জেন বি গাইড ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো এতিয়া নৱোদেৱ আঁচনি পৰীক্ষাৰ ৰিজাল্ট আহিলে যোৱাকালি তো কিছু কিছু কথা অলপ ক'ব লগা আছে আপোনালোকৰ মাজত বাকী এতিয়া ৱেইটিং লিষ্টখন কেতিয়া আহিব সেইখিনি বিষয়ে মই অলপমান জনাব বিচাৰিছোঁ প্ৰথম নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমাৰ নৱোদেৱ আঁচনিৰ পৰীক্ষাৰ বিষয়ে বহুতখিনি ভিডিঅ' আগতে দিয়া গৈছে এতিয়াও নতুন ভিডিঅ' আমাৰ আহি আছে আগন্তুক দিনলৈ ঠিক আছে আৰু এইবাৰ যদি মই কওঁ জে এন ভি গাইড ইউটিউব আমাৰ কোচিং চেণ্টাৰৰ পৰা ওৱান ছিক্সটিতকৈ অধিক ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছে এই বছৰ দুহেজাৰ পঁচিছ বৰ্ষৰ এণ্ট্ৰেন্সত ঠিক আছে আৰু ইউটিউব চাই চাই লাইভ ক্লাছ চাই চাই কিমানে ছিট পাইছে এতিয়া হিচাপ নাই সেইখিনি হিচাপ কৰিলেও বহুত হ'বগৈ আৰু আমাৰ বহুতখিনি ভিডিঅ' দিয়া আছে আপোনালোকে চাব পাৰিব নতুনকৈ যদি এইবাৰ পৰীক্ষা দিম দিম বুলি ভাবি আছে আপোনালোকে আমাৰ চেনেলটো চাব পাৰিব বা আমাৰ ক্লাছসমূহত আহিব পাৰিব ঠিক আছে আৰু এতিয়াৰ বিষয়টো হ'ল আমাৰ ৱেইটিং লিষ্টখন কেতিয়া আহিব আৰু সকলোৰে পৰা মই এটা অনুৰোধ জনাই বিচাৰিছোঁ এটা ৰিকুৱেষ্ট বা এটা সহায় বিচাৰিছোঁ সকলোৰ পৰা যে আমাৰ জে এন ভি গাইড ইউটিউব চেনেলটো আপোনালোকৰ ল'ৰা ছোৱালী চিট পাইছে বা নাই পোৱা যিয়ে হওক অলপমান আপোনালোকে আমাৰ চেনেলৰ বিষয়ে বা আমাৰ ইউটিউব চেনেলৰ বিষয়ে অলপমান ঘৰৰ ওচৰৰ ছাত্ৰ ছাত্ৰীসকলক জনাই দিব ঠিক আছে আপোনালোকে আমাৰ ইউটিউব চেনেলটোৰ যিমানখিনি সহায় হৈছে এতিয়া আপোনালোকে নিজে জানে আমাৰ ক্লাছ কৰি পেলাই আপোনালোকৰ কিমান সহায় হৈছিলে ছাত্ৰ ছাত্ৰী বা আমাৰ ইউটিউব চেনেলটো চাই পেলাই কিমানখিনি আপোনালোকৰ সহায় হৈছে যিয়ে হওক এতিয়া আপোনালোকে সেইখিনি অলপমান সহায় কৰিলে আমাৰ সুবিধা হ'ব ত' এতিয়া ৱেইটিং লিষ্টৰ বিষয়ে যদি মই কওঁ ৱেইটিং লিষ্টটো আপোনালোকে গম পালে যেনেকৈ যোৱাকালি পঁচিছ মাৰ্চত নবলৈ ৰিজাল্টটো আহিলে ঠিক আছে এইটো আমাৰ ফাৰ্ষ্ট লিষ্ট আহিছে ঠিক আছে প্ৰথম লিষ্টখন আমাৰ এতিয়া অহা দেখা গৈছে এতিয়া বহুতৰ ছিট নোপোৱা ছাত্ৰ ছাত্ৰীসকলৰ মনত এটাই প্ৰশ্ন যে ছাৰ ৱেইটিং লিষ্টখন আহিবনে আৰু ছেকেণ্ড লিষ্ট আহিবনে আৰু এখন লিষ্ট আহিবনে আহিব নিশ্চয় আহিব কি হয় এতিয়া আপোনালোকৰ ডিষ্ট্ৰিকত আশীটা ছিট আছে ঠিক আছে এইট্টিটা চিট আছে ঠিক আছে এই এইটিটা চিটৰ ভিতৰত ঠিক আছে এই এইটিটা চিটৰ ভিতৰত ঠিক আছে এই এইটিটা চিটৰ ভিতৰত কি হ'ল এই এইটিটা চিটৰ ভিতৰত আপোনাৰ দহটা পৰা বিছটা ষ্টুডেণ্ট কেনেকুৱা হয় ডকুমেণ্টছ নাথাকে কাৰোবাৰ পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ নাই কাৰোবাৰ ক্লাছ ছেভেনৰ পৰা গুচি আহিলে কাৰোবাৰ কিবা নাই কিবা নাই তেনেকুৱা টাইপত সমস্যা আমি দেখোঁ দহটা বা বিছটা ষ্টুডেণ্টৰ আমি দেখোঁ এতিয়া যে চিট খালী হৈ গ'লগৈ এই ষাঠিটা ছিট খালী হৈ চৰি চৰি এই বিছটা ষাঠিটা ফুল হৈ গ'লগৈ আৰু বিছটা চিট খালী হৈ গ'লগৈ এই বিছটা চিট কি কৰিব এতিয়া নবৌলৈটো খালী কৰি এৰি নিদিয়ে তাৰ কাৰণে আপোনালোকৰ ল'ৰা ছোৱালীক আকৌ মাতিব আপোনালোকৰ ল'ৰা ছোৱালীক মাতিব খালী অলপ সময় হয় লাগিব অলপ পলম কৰি মাতিব এতিয়া লগালগ কালি পৰহিয়ে মাতি নিদিয়ে অলপ পলম কৰি মাতিব ঠিক আছে অলপ পলম কৰি মাতিব আপোনালোকক ক'ব গ'লে আমাৰ অক্টোবৰৰ পৰা ডিচেম্বৰৰ ভিতৰত আপোনালোকক মাতিব ঠিক আছে অক্টোবৰৰ পৰা ডিচেম্বৰৰ ভিতৰত মাতিব এই বিছটা পোন্ধৰটা যে ছিট খালী হৈ গ'ল নবোদৈ খালী কৰি এৰি নিদিয়ে অক্টোবৰ বা ডিচেম্বৰৰ ভিতৰত আপোনালোকক মাতিব এই যোৱা বছৰ যোৱা বছৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ এডমিশ্যন এপ্ৰিল মাহতে হ'ল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ যোৱা বছৰ এপ্ৰিলতে এডমিশ্যন হ'ল এই একৈছ তাৰিখে মোক গাৰ্জেন এজনে ফোন কৰিছে ছাৰ মোৰ ল'ৰাটোৱে ছিট পালে জেইন ভি ৰঙিয়া আপোনালোকৰ বেট ছিক্সৰ ষ্টুডেণ্ট মই আছিলোঁ বোলো হা ইমান দেৰিকৈ হয় ছাৰ ছিট খালী হৈ গ'ল বুলি নবোদয়ৰ পৰা আমাক ফোন কৰিলে সেইকাৰণে মাতি দিলে এতিয়া ক্লাছ ছেভেনত মোৰ ল'ৰাজনে পঢ়িবগৈ নবোদয়ত গৈ পেলাই সেই তেনেকুৱাকেও আপোনালোকক মাতিব পাৰে এক বছৰ প্ৰায় এক বছৰ পিছত মানুহজনে আশাই বাদ দিছিলে বাদ দে নবোদৈয়ে মই নাযাওঁ এক বছৰ পিছত চিট পাইছে আকৌ তেনেকুৱা একদম ছেইম কেছ বঙাইগাঁৱৰ পৰা এজন ষ্টুডেণ্টে মোক ফোন কৰিছে সেই বাইছ তাৰিখে ফোন কৰিছে কটা পিছদিনাখনে মোৰ ল'ৰাটোৱে চিট পালে কি হ'ল সেই একেই কেছ আকৌ একদম একেকে একে কাহিনী এটা নলবাৰীৰ নৱোদয়ৰ পৰা ফোন কৰিছে মোক গাৰ্জেন এজনে যে ছাৰ মোৰ ল'ৰাটোৱে ছিট পালে তেনেকুৱা টাইপত এই তেনেকৈ চাৰিজনমান ষ্টুডেণ্টৰ আমি আৰু এটা বেলেগ মৰিগাঁও নে নগাঁৱত পূৰ্ব এটা আছিল তেনেকৈ চাৰিজন ষ্টুডেণ্টৰ আমি এক বছৰ পিছত এডমিশ্যন হোৱা দেখিছোঁ এই যোৱা একৈছ বাইছ তেইছ তাৰিখে সেইটো আপোনাৰ আশা আছে ক'ব গ'লে সেইকাৰণে একেবাৰে আশা নিৰস নহ'ব মন বেয়া নকৰিব এতিয়া চাওক আপোনালোকৰ ল'ৰা ছোৱালী যদি চিট পোৱা নাই কিবা এটা ভালৰ কাৰণে ছিট পোৱা নাই চাগে কিবা এটা ভালৰ কাৰণে ছিট পোৱা নাই বুলি ভাবক যি হয় ভালৰ কাৰণে হয় সেইটোৱে চিন্তা কৰক আপোনালোকে আমাৰ কি হয় যি হয় ভালৰ কাৰণে হয় বুলি আপোনালোকে চিন্তা কৰক আৰু আপোনাৰ ল'ৰাজনে ছোৱালীজনীয়ে যদি চিট পোৱা নাই কিবা এটা ভালৰ কাৰণে ছিটটো পোৱা নাই মোৰ হিচাপত সেইটোৱে আপোনালোকে ভাবক কিবা এটা ভালৰ কাৰণে ছিটটো পোৱা নাই বুলি আপোনালোকে ভাবক আৰু অকল এনেকুৱাই নহয় যে নবোদে ছিটটো পালেই যে বহুত কিবা হৈ যাব বহুত সাংঘাতিক হৈ যাব গাঁৱৰ চৰকাৰী স্কুলত পঢ়ি পেলাই মানুহ বহুত ভাল ভাল ডাঙৰ ডাঙৰ কাম কৰি আছে কিন্তু অকল যে নবোদয় ছিট পালে নবুদয় গ'লেই যে বহুত কিবা এটা সাংঘাতিক হৈ যাব সেইটো নহয় গাঁৱৰ চৰকাৰী স্কুলত পঢ়িও মানুহ বহুত ভাল হৈছে এতিয়া আমাৰ মেইন উদ্দেশ্যটো হ'ল যে আমাৰ কোচিং চেণ্টাৰৰ মেইন উদ্দেশ্য এইটো এটা ষ্টুডেণ্টে ছিট পাওক নাপাওঁ দ্বিতীয় কথা আপোনালোকক ফোন কৰোঁতে প্ৰথম দিনাখনে আমি কৈছোঁ ছিট পোৱা নোপোৱাতো দ্বিতীয় কথা খালি আমাৰ লগত যদি ক্লাছ কৰে আপোনাৰ ল'ৰাজনে বা ছোৱালীজনীয়ে নৱোদয়ে আমাৰ ক্লাছ শেষ হোৱাৰ পিছত এজন বেলেগ ষ্টুডেণ্ট হৈ গঢ় ল'ব বেলেগ ষ্টুডেণ্ট হৈ উঠিব আপোনালোকে নিজে এতিয়া গম পাইছে আপোনালোকৰ ক্লাছ ফাইভৰ ষ্টুডেণ্টৰ ৰিজাল্ট কেনেকুৱা হৈছে আপোনালোকে আমাৰ ক্লাছ দিয়াৰ আগত কেনেকুৱা টাইপত আছিলে আৰু এতিয়া নৱোদয়ে প্ৰস্তুতি কৰা বা এতিয়া কেনেকুৱা হৈছে লাগিলে আপোনাৰ ল'ৰা বা ছোৱালীজনী চিটেই নাপাওঁ এতিয়াতো আপোনালোকে দেখিছে সেইটোৱে আপোনাৰ সফলতা সেইটোৱে আপোনাৰ ল'ৰা বা ছোৱালীজনী আপোনাৰ সফলতা সেই ষ্টুডেণ্টজনৰ সফলতা সেইটোৱে নবোদয়ে পঢ়াৰ আগত নবোদয়ে ক্লাছ কৰাৰ আগত আমাৰ লগত বা নবোদয়ে নিজে পঢ়াৰ আগত ষ্টুডেণ্টজন কেনেকুৱা টাইপত আছিলে আৰু এতিয়া কেনেকুৱা হৈছে আপুনি নিজে দেখিছে সেইটোৱে আপোনাৰ কাৰণে ছাক্সেছ আজিৰ দিনত আজি সেইটো কাৰণে সেইটোৱে আপোনাৰ কাৰণে সফলতা গম পাইছে এই বয়সত ইমান কষ্ট কৰিছে ল'ৰা বা ছোৱালীজনী আমি আশা কৰিছিলোঁ আৰু আমাৰ ইতিমধ্যে ওৱান ছিক্সটি টুজন ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছে আমি আশা কৰিছিলোঁ আৰু যাতে এশ বিছজন এশ ত্ৰিছজন ষ্টুডেণ্টে ছিট পায় চিট নাপালে কিয় কিবা এটা থাকি যাব পাৰে কিবা এটা প্ৰব্লেম হ'ব পাৰে বা তাতকৈ বেছি ভাল ষ্টুডেণ্টে ওলাই যাব পাৰে সেই এশ বিছ ত্ৰিছজন ষ্টুডেণ্টে কিন্তু এ টিৰ ওপৰত পোৱা আমি দেখিছোঁ নিজে এ টি ওপৰত পাইছে সেইটো বস্তু সেইকাৰণে ইমান কষ্ট কৰিছে ইমান কষ্ট কৰিছে এই টেষ্টটোত আশী নম্বৰ এটা মানে অহা দেখা যোৱা বহুত ডাঙৰ কথা কিন্তু আপোনালোকৰ কাৰণে আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে বহুত ডাঙৰ কথা একেবাৰে মন বেয়া নকৰিব একেবাৰে চিন্তা নকৰিব বহুত ভাল হ'ব আৰু বহুত ডাঙৰ ভৱিষ্যত আছে বহুত উজ্জ্বল ভৱিষ্যত আছে আপোনালোকৰ ল'ৰা ছোৱালীক ঠিক আছে তো এইখিনিয়ে মই জনালোঁ মোৰ ফালৰ পৰা ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন এটা ভিডিঅ'ত সকলোকে লগ পাম ধন্যবাদ